মোৰ ছোৱালীক তেখেতে যিখন লাভ লেটাৰ লিখিছে, তাৰমানে কোনো এজন পুৰুষৰ এডাল নোম বাকী নাথাকিব যে এনেকুৱা পুৰুষক দণ্ড দিব লাগে বুলি। আপুনি কবিতা লিখিছে গা ধোৱাটো? গা ধোৱাটো কবিতা লিখিছে, কবিতা নহয়। মই কবিতাটো বুলি মই বেলেগ টাইপৰ এটা কবিতা লিখিম। হয় হয়, বেলেগ টাইপৰ কবিতা লিখিছে। আৰু যিটো প্ৰেম ভাৱৰ যিটো থাকে সেইটোৱে লিখিম, কিন্তু মই হেৰিটো পাছত মই এইটো বনাম। সেই তেনেকৈ ড্ৰাফ্টটো বনাই পেলাই থৈ পেলাই মই কবিতা ভৰাই দিম, বনাই পেলাই থৈছোঁ। তাৰপিছত যদি তেওঁ পৰি গ'ল মই নাজানো, কালিহে গম পাইছোঁ। বুজিলে বেয়া হৈ যাব দিছিলে যে ভাতটো দেখি পেলাই মই এটা কবিতা লিখিম। তাৰপিছত তেনেকৈ চাহ তাহ খাই গুচি আহিলো। গুচি অহাৰ পাছত তাৰপিছত চাহ তাহ খাই গুচি অহাৰ পাছত পৰি গ'ল যে মই নাজানো, পৰি গ'ল যে নাজানো মই। তাৰপিছতে এইটো ফেব্ৰুৱাৰী কথা হোৱা মানে, আৰু এইটো কি হৈছে নাজানো। মানে মানুহে মানুহক বিশ্বাস নকৰা নকৰিবলগীয়া কথা। মানে খুৰা, ভতিজা, ভাগিন, নাতি, ইয়াৰ মানে কোনো অৰ্থ নাই। এজন মানুহ, এজন মানে ভণ্ড তপস্বী, তেখেতেতো শাস্ত্ৰ পঢ়িবলৈ যায় বা কিবা কৰিবলৈ যায়। তেখেতক মই সন্মান কৰোঁ। তেখেতৰ আচলতে ব্ৰেকেটত নামটো হৈছে ৰঞ্জিত বৰা নে কেওঁত নে কোচ, এনেকুৱা ধৰণৰে হ'ব। এনেই নৃপেন্দ্ৰ, তেওঁ বান্দৰমাৰী এই হস্পিটেল হস্পিটেল নহয়, তেওঁ বান্দৰমাৰী শংকৰদেৱত তেওঁ চাকৰি কৰে বৰ্তমান। তেওঁ পোৱালীক কি শিক্ষা দিব? তেওঁ পোৱালীক একো শিক্ষা দিব নোৱাৰে। আৰু ওচৰত বোৱাৰী আছে, ছোৱালী আছে, কিবা আছে কিবা আছে, এয়া মান সন্মান নাই তেখেতক। আৰু মই এজন পিতৃতুল্য বুলি বা খুৰা মানে পিতৃ, তেনেকৈয়ে তেখেতক ভকতি কৰোঁ। মোৰ ছোৱালীক তেখেতে যিখন লাভ লেটাৰ লিখিছে, তাৰমানে কোনো এজন পুৰুষৰ এডাল নোম বাকী নাথাকিব যে এনেকুৱা পুৰুষক দণ্ড দিব লাগে বুলি। আজি মই তেখেতক ঘৰত ইমানখিনি নকৰাকৈ মানে চূণ তুন ভিজাই থৈছিলোঁ, চুলি কাটি মই কলিয়াগোঁসাই থানলৈ নিলোঁহেঁতেন। উপায়ন্তৰ হৈ পেলাই মই এই তিনিআলি থালাত মই তেওঁৰ ওপৰত কেচ দিছোঁ। তেখেত এজন মহামূৰ্খ জ্ঞানী। মাষ্টৰজনৰ নাম নৃপেন্দ্ৰ বৰা নে কেওঁত নে কিবা কিবি উপাধি, তেওঁ ভাই ককাই আছে। মই কালি মোৰ গাঁৱত গোটেই মই প্ৰচাৰ চলাইছোঁ, কাৰণ কিয়, মানুহ সত্যত থাকিব লাগে। তেখেতে বান্দৰমাৰী হেৰিয়াত কৰে। মই তেখেতৰ কাইলৈ মই তাতো মই লাভ লেটাৰ দিছে, লাজ লাগি পেলাইছিল। তাই নাতিনীয়ক হয়, য়েছ। আৰু তেখেতে অথনি আমাৰ খুৰা ভতিজা আমি গৈছিলোঁ, তেখেতে কৈছে যে আমেৰিকাত 75 বছৰীয়া মানুহে বিয়া কৰাইছে। তেখেতে আমাৰ বালিখিয়া গাঁওখনত আমেৰিকাৰ কথা সংবাদ দিয়ে। আৰু ওচৰ চুবুৰীয়াই তেওঁক এজন টিউটৰ হিচাপেও লগাইছিলে, আৰু আমিও বহুত সন্মান কৰোঁ। বদমাছ তেওঁ, হা ছোৱালীজনীৰ বয়স মানে এতিয়া মই 18 জানুৱাৰী আৰু 2007 চনত তাইৰ জন্ম হৈছিলে। একো নাই, আপোনালোকে পূৰা প্ৰচাৰ কৰি দিয়ক।